নমস্কার টাইম এইটৰ দৰ্শক সকলৰ বাবে এই মুহূৰ্তত লৈ আহিছো এটা গুৰুত্বপূৰ্ণ খবৰ। এবাৰ চৰাইদেউৰ জিলা পৰিবহণ বিষয়াক নিলম্বন কৰা হৈছে। দুৰ্নীতিৰ অভিযোগত ইতিমধ্যে জিলা পৰিবহণ বিষয়াগৰাকীক নিলম্বনৰ খবৰ আহি পৰিছে। এই ডাঙৰ খবৰটো টাইম এইটৰ দৰ্শকসকলক এই মুহূৰ্তত জনাইছো। চৰাইদেউৰ জিলা পৰিবহণ বিষয়া ৰাজীৱ চন্দ্ৰ বৰদলৈক নিলম্বন। ভুৱা লাইচেন্স বৈধ কৰাৰ অভিযোগ দ্বিতীয় ৰাজীৱ চন্দ্ৰ বৰদলৈৰ বিৰুদ্ধে। নাগালেণ্ড আৰু অৰুণাচল প্ৰদেশৰ লাইচেন্স বৈধ কৰাৰ অভিযোগ উত্থাপন হৈছে জিলা পৰিবহণ বিষয়া ৰাজীৱ চন্দ্ৰ বৰদলৈৰ বিৰুদ্ধে। কোনো পৰীক্ষা নোলোৱাকৈ বহিৰাজ্যৰ লাইচেন্সৰ বৈধতা প্ৰদান কৰিছিল ৰাজীৱ চন্দ্ৰ বৰদলৈ। আৰু তৎকালীনভাৱে কাৰ্যকৰী হোৱাকৈ নিলম্বন কৰা হৈছে পৰিবহণ বিষয়াগৰাকী। এই মুহূৰ্তৰ এটা গুৰুত্বপূৰ্ণ খবৰ টাইম ইটৰ দৰ্শকসকলক এই মুহূৰ্তত জনাইছো। সোঁফালৰ স্ক্ৰীণত দেখুৱাই থকা স্ত্ৰীচিত্ৰকেইখনলৈ মন কৰক। স্ত্ৰীচিত্ৰত থকা ব্যক্তিজনৰ নাম হৈছে ৰাজীৱ চন্দ্ৰ বৰদলৈ। চৰাইদেউৰ জিলা পৰিবহণ বিষয়াৰ ৰূপে দায়িত্বত আছিল ৰাজীৱ চন্দ্ৰ বৰদলৈ নামৰ এগৰাকী ব্যক্তি। আৰু কোনো পৰীক্ষা নোলোৱাকৈ লাইচেন্সৰ বৈধতা প্ৰদান কৰাৰ বাবেই ৰাজীৱ চন্দ্ৰ বৰদলৈক কৰা হৈছে নিলম্বন। তৎকালীনভাৱে কাৰ্যকৰী হোৱাকৈ ইতিমধ্যে নিলম্বন কৰা হৈছে। দুৰ্নীতিৰ অভিযোগ উত্থাপন হোৱাৰ পাছতেই চলিছিল তদন্ত প্ৰক্ৰিয়া। আৰু ভুৱা লাইচেন্স বৈধ কৰাৰ অভিযোগ উত্থাপন হ'ল দ্বিতীয় ৰাজীৱ চন্দ্ৰ বৰদলৈৰ বিৰুদ্ধে। নাগালেণ্ড আৰু অৰুণাচলৰ লাইচেন্স বৈধতা প্ৰদান কৰিছিল ৰাজীৱ চন্দ্ৰ বৰদলৈ। আৰু কোনো পৰীক্ষা নোলোৱাকৈ বহু প্ৰাৰ্থীক দিছিল লাইচেন্স। আৰু তাৰ পাছতেই এই খবৰ ৰাজহুৱা হৈ পৰিল, তদন্ত প্ৰক্ৰিয়া আৰম্ভ হ'ল আৰু অৱশেষত দ্বিতীয় ৰাজীৱ চন্দ্ৰ বৰদলৈ তৎকালীনভাৱে কাৰ্যকৰী হোৱাকৈ নিলম্বন কৰাৰ খবৰ আহি পৰিছে। কোনো পৰীক্ষা নোলোৱাকৈ বহিৰাজ্যৰ লাইচেন্সত বৈধতা প্ৰদান কৰিছিল ৰাজীৱ চন্দ্ৰ বৰদলৈ। আৰু তাৰ পাছতে এই সমগ্ৰ খবৰ ৰাজহুৱা হৈ পৰাৰ পাছত ৰাজীৱ চন্দ্ৰ বৰদলৈ নামৰ দ্বিতীয়গৰাকীক কৰা হৈছে নিলম্বন।